ইয়াৰে মানুহ। আচ্ছা এই এই ৰাস্তাটো কৰ পৰা কলে গৈছে? এটা আপোনাৰ লালপুৰৰ পৰা এই আমাৰ এই বালাজানৰ পৰা সাহেবগঞ্জ লৈ গৈছে। মোটামুটি কিমান কিলোমিটাৰ হ'ব ৰাস্তাটো? আৰু এবাৰ 3 কিলোমিটাৰ হ'ব, এক্সাক্ট আমি নাজানো। এই ৰাস্তাটোৰ বিষয়ে কিবা ক'ব নেকি? কিবা ৰাস্তাটো মানে বহুত পুৰণা ৰাস্তা হয়, হা ইয়াৰ আগতে 2-3 বাৰমান পকী হৈছিল, দেখা গৈছে যে বাৰিষা আহিলে ৰাস্তাটো বেয়া হৈ যায়। কিন্তু এইবাৰ আপোনাৰ কিবা প্লাষ্টিক মেটেৰিয়েল না কিবা এটা ইউজ কৰিছে, সেইটো ইউজ কৰাৰ ফলত আপোনাৰ কি হ'ল, ৰাস্তাটো এইবাৰ বাৰিষা চিজন এটা গুচি গ'ল, ৰাস্তাটো বেয়া হোৱা নাই, এতিয়ালৈকে ভালেই আছে। মানে ৰাস্তাটো অভাৰঅল ভালেই আছে, ৰাস্তাটো ভালেই আছে, প্লাষ্টিক কিবা ইউজ কৰিছে সেইটো কাৰণে ৰাস্তাটো ঠিকেই আছে। আগৰ নিচিনা নহয়, আগতো আগতে যেনেকৈ ৰাস্তা বনাইছিল বেয়া হৈ যায় বাৰিষা চিজনত, এইবাৰ বাৰিষা চিজন গুচি গ'ল, একো মানে ৰাস্তাটো ঠিকেই আছে। ঠিক আছে, ধন্যবাদ।